হেল্ল' গাইজ ৱেলকাম বেক টু আদাৰ ভিডিঅ' বন্ধ অনুলোক আজি ভিডিঅ'টোৰ মধ্যৰে আপোনালোকৰ ওচৰত বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন লৈছোঁ যিসকলে পলিটেকনিক এডমিশ্যন টেষ্ট দিছিল আৰু যিসকলে ইতিমধ্যে চিট পাইছে বা যিসকলে চিট ইতিমধ্যে পোৱা নাই আপগ্ৰেডেশ্যনৰ যিসকলো পোৱা নাই তেওঁলোকৰ কাৰণে বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন ফাইনেলি আপোনালোকে নিশ্চয়কৈ গম পাইছে ফ'ৰ্থ এলটমেণ্টৰ পিছত যিটো আমাৰ ভেকেঞ্চি লিষ্ট ইতিমধ্যে ডি টিৰ ৱেবছাইটত উপলব্ধ হৈছে ক'ত কিমান এটা ছিট আছে আপোনালোকে চেক আউট কৰিব পাৰিব আজি এই ভিডিঅ'টোৰ মাধ্যমে আপোনালোকক জনাবলৈ চেষ্টা কৰিম ফিফ্ট এলটমেণ্ট কেতিয়া হ'ব আৰু কোনখন পলিটেকনিকত কিমানখিনি চিট আছে তাৰ লগতে জনাবলৈ চেষ্টা কৰিম যে কোন পলিটেকনিকত যিসকলে আচলতে কোন কোন ষ্টুডেণ্টে কোনসকল ষ্টুডেণ্টে এই বৰ্ষত মানে ফিফ্থ এলটমেণ্টত ছিট পাব আজি এই ভিডিঅ'টোৰ মধ্য আপোনালোকক জনাবলৈ চেষ্টা কৰিম ফিফ্থ এলটমেণ্টত কোনসকল ষ্টুডেণ্টে ছিট পাব আৰু আপগ্ৰেডেশ্যন হ'বনে নাই কোনসকলে আপগ্ৰেডেশ্যন পাব আজি এই ভিডিঅ'টোৰ মধ্য আপোনালোকক জনাবলৈ চেষ্টা কৰিম তো প্ৰথমতে আপোনালোকে নিশ্চয়কৈ গম পাইছে ভেকেঞ্চি লিষ্টটো যিসকলে পোৱা নাই আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ ডি টি ৱেবছাইটত আপোনালোকে ডাইৰেক্টলি ফ'ৰ্থ এলটমেণ্টৰ যিটো আমাৰ আফ্টাৰ ফ'ৰ্থ এলটমেণ্ট ভেকেঞ্চি লিষ্ট চিট ভেকেঞ্চি লিষ্টটো আপোনালোকে চেক আউট কৰিব পাৰিব প্ৰথমতে আপোনালোকে গম পাইছে ইয়াতে ব্ৰাঞ্চ ৱ ৱ ৱ ৱ ৱাইজ এণ্ড ইনষ্টিটিউট ৱাইজ দিয়া আছে ইয়াতে গুৱাহাটী চানমাৰী যিটো আছাম ইঞ্জিনিয়াৰিং ইনষ্টিটিউটত আমাৰ কেমিকেল ইঞ্জিনিয়াৰিঙত সাতটা চিট খালী আছে চিভিলত ষোল্লটা গোটেইখিনি ডিটেইলছ আপোনালোকে ডাউনলোড কৰি লৈ ল'ব আজি ভিডিঅ'টোৰ মাধ্যমে আপোনালোকক জনাবলৈ চেষ্টা কৰিম কোন কোন ষ্টুডেণ্টে আচলতে কোনসকল ষ্টুডেণ্টে ছিট পাব আজি ভিডিঅ'টোৰ মাধ্যমে আপোনালোকক জনাম তাৰ আগতে আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ ফিফ্থ এলটমেণ্টৰ কেতিয়া দিব ঠিক আছে ফিফ্থ এলটমেণ্ট আপোনালোকে নিশ্চয়কৈ জানে যদি গম পোৱা নাই আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ ফিফ্থ এলটমেণ্টৰ ৰিজাল্টটো আমাৰ এক অক্টোবৰে এক অক্টোবৰ তাৰিখে ঘোষণা কৰিব ডি টি ৱেবছাইটৰ ফালৰ পৰাই আপোনালোকে লগ ইন কৰি ৰিজাল্টটো চেক কৰিব পাৰিব ফিফ্থ এলটমেণ্টটো ওৱান অক্টোবৰত ঠিক আছে তাৰপিছত আমাৰ যিসকলে ফিফ্থ এলটমেণ্টত ছিট পাব তেওঁলোকে একচেপ্ট কৰিব লাগিব দুই অক্টোবৰৰ পৰা ছয় অক্টোবৰ তাৰিখৰ ভিতৰত আপোনালোকে একচেপ্ট কৰিব লাগিব আৰু এডমিশ্যন আৰু ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন সাত অক্টোবৰ তাৰিখে হ'ব আপোনালোকে নিশ্চয়কৈ গম পাইছে এতিয়া আপোনালোকক জনাবলৈ চেষ্টা কৰিম যে কোনসকল ষ্টুডেণ্টে ছিট পাব চাওক যিসকল পলিটেকনিক যিসকল ষ্টুডেণ্টে আচলতে পুৰণি পলিটেকনিকবোৰত প্ৰিফাৰেঞ্চ দিছিলে আৰু কম মাৰ্ক পাইছিলে ঠিক আছে তেওঁলোকে কিন্তু ছিট পোৱাৰ বহুতেই আশা আছে যিসকল ষ্টুডেণ্টে কম মাৰ্ক পাইছিলে তাৰ লগতে পুৰণি পলিটেকনিকবোৰত দিছিলে আজি আপোনালোকক জনাবলৈ চেষ্টা কৰিম কোন প কোনবোৰ পলিটেকনিকত ফিফ্থ এলটমেণ্টত চিট পোৱাৰ বহুতেই আশা আছে আপোনালোকক চিৰিয়েল অনুযায়ী দেখুৱাম তো যিসকল ষ্টুডেণ্টে ধৰি লওক আপগ্ৰেডেশ্যন বিচাৰি আছে তেওঁলোকৰ কথাও এই ভিডিঅ'টোৰ মধ্য আপোনালোকক জনাম কোনসকল ষ্টুডেণ্টে আপগ্ৰেডেশ্যন পাব যিসকল ষ্টুডেণ্টে মাৰ্ক অকণমান বেছি পাইছিলে আৰু আপগ্ৰেডেশ্যন ধৰি লওক যোৰহাটৰ প্ৰিন্স অফ ৱেলছৰ পৰা আছাম ইঞ্জিনিয়াৰিঙত ট্ৰেন্সফাৰ ল'ব বিচাৰিছে তেওঁলোকে কিছুমান ক্ষেত্ৰত পাৰিব ইয়াতে ইলেক্ট্ৰিকেলত পাৰিব মেকানিকেল ইঞ্জিনিয়াৰিঙত পাৰিব আপোনালোকে ঠিক আছে তো এইবিলাকত কিন্তু ছিট মাত্ৰ চাৰিটা আছে যদি চি আপোনালোকে মাৰ্ক বেছি পায় ধৰি লওক ফিফ এলটমেণ্টত যিবিলাক ষ্টুডেণ্ট আছে তাতকৈ যদি আপুনি বেছি মাৰ্ক পাইছিলে আপগ্ৰেডেশ্যন আপুনি নিশ্চয়কৈ পাব কিন্তু আপগ্ৰেডেশ্যন এইবৰ্ষ এই এলটমেণ্টত পোৱা বহুতেই চাঞ্চ কম কাৰণ চিট বেছি নাই আপোনালোকে নিশ্চয়কৈ গম পাইছে কোনবোৰ পলিটেকনিকত আছে আপোনালোকক জনাম আৰু সেইবোৰ পলিটেকনিকতেহে আপোনালোকে আপগ্ৰেডেশ্যন পাব আৰু আপোনালোকে ছিটো পাব ফিফ এলটমেণ্টত এতিয়া আপোনালোকক জনাম যে ফিফ এলটমেণ্টত কোনসকল ষ্টুডেণ্টে ছিট পাব যিসকল ষ্টুডেণ্টে ধৰি লওক আপোনালোকে বাক্সা ইয়াতে লিখা আছে টেক্সটাইল আছাম টেক্সটাইল ইনষ্টিটিউট প্ৰথমতে আপোনালোকক দেখুৱাম আছাম টেক্সটাইল ইনষ্টিটিউট যিসকল ষ্টুডেণ্টে আছাম টেক্সটাইল ইনষ্টিটিউটত প্ৰিফাৰেঞ্চ এড কৰিছে তেওঁলোকে ছিট পাব ইয়াতে চিট আপোনালোকে চাব পাৰিছে ফেশ্বন টেকন'লজিত ষোল্লটা আছে গাৰ্মেণ্ট টেকন'ল'জিত দহটা চিট এতিয়াও আছে টেক টেক্সটাইল টেক্সটাইল টেকন'লজিত ইতিমধ্যে ষোল্লটা চিট আছে ঠিক আছে নেক্সট আপোনালোকে বাক্সা পলিটেকনিকত যদি দিছিলে প্ৰিফাৰেঞ্চ তেনেহ'লে আপোনালোকৰ ছিট পোৱাৰ বহুতেই সম্ভাৱনা আছে কাৰণ ফিফ্থ এলটমেণ্টলৈকে এতিয়াও বাক্সা পলিটেকনিকত কেমিকেলত বাইছটা চিট আছে আঠটা ছিট আছে এতিয়া চিভিলত আৰু মেকানিকেলত আছে তেৰটা ঠিক আছে তো আপোনালোকে বাক্সা পলিটেকনিক যদি প্ৰিফাৰেঞ্চ দিছিলে কম মাৰ্ক পালেও কিন্তু ছিট পাই যাব কাৰণ ইতিমধ্যে পাঁচটা কাউঞ্চিলিং হ'ল নেক্সট কাউঞ্চিলিং ছ নম্বৰ হ'ব পাৰে যদিহে এই কাউঞ্চিলিঙত ছিট খালী থাকে ঠিক আছে তো এইটো কাউন্সিলিঙতে গোটেইখিনি চিট ডিক্লেয়াৰ কৰি দিয়াৰ সম্ভাৱনা বহুতেই আছে সেইকাৰণে কম মাৰ্ক যিসকলে পাইছে তেওঁলোকেও চিট পোৱাৰ বহুতেই আশা আছে যিসকলে ধৰি লওক থাৰ্টি পাই প্লাছ পাইছে তেওঁলোকেও কিন্তু বাক্সা পলিটেকনিকত ছিট পোৱাৰ বহুতেই আশা আছে কিছুমান এছ টি কাষ্টৰ যদি হয় টুৱেণ্টি এইট টুৱেণ্টি চেভেন পালেও ছিট পাই যাব কেমিকেল ইঞ্জিনিয়াৰিং আৰু মেকানিকেলত ছিট পোৱাৰ বহুতেই আশা আছে বৰপেটা পলিটেকনিকত আৰু বায়'মেডিকেলত ইয়াতে চাব পাৰিছে বায়' মেডিকেলত বেছি চিট আছে তেৰটা চিট আছে মেকানিকেলত দহটা চিট আছে যিসকলে বৰপেটা পলিটেকনিকত চিভিলত আপগ্ৰেডেশ্যন বিচাৰি আছে তেওঁলোকৰ আপগ্ৰেডেশ্যন পোৱাৰ বহুতেই চান্সেছ আছে তাৰপিছত নেক্সট আপোনালোকক জনাবলৈ চেষ্টা কৰিম ইয়াতে বঙাইগাঁও পলিটেকনিকত কিন্তু ছিট বহুতেই কম আছে মেকানিকেল অট'মোবাইলত ছিট বহুত আছে আপোনালোকে মেকানিকেল অট'মোবাইল যদি দিছে ফিফট এলটমেণ্টত ছিট পোৱা বহুতেই আশা আছে কিন্তু ই ডাব্লিউএছ কেটেগৰী তাৰপিছত আপোনালোকৰ এছ টি পি এছ টি এইচ এইচ চি কেটেগৰী মট এইবিলাক কেটেগৰী কিন্তু নাই কোন কোন কেটেগৰী আছে মই আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে পি ডি এফটোত ভালদৰে চাই ল'ব সকলো ধৰণৰ কেটেগৰী কিন্তু ষ্টুডেণ্ট নাপাব ত' বাক্সা পলিটেকনিক আৰু বৰপেটা পলিটেকনিকত কিন্তু গোটেইবোৰ কেটেগৰী প্ৰায় ছিট আছেই আৰু আছাম টেক্সটাইল ইনষ্টিটিউটত এটা এটা হ'লেও আছেই ইয়াতে ইয়াতে আপোনালোকে চাব পাৰিছে ঠিক আছে তাৰপিছত আপোনালোকে চাব পাৰিব ইয়াতে বৰপেটা পলিটেকনিক গ'ল আপোনালোকৰ বঙাইগাঁও পলিটেকনিকো গ'ল তাৰপিছত চিৰাং পলিটেকনিকত যিসকলে এগ্ৰিকালচাৰত দিছে তেওঁলোকেও চিট পোৱাৰ বহুতেই আশা আছে যিসকলে কম মাৰ্ক পাইছে এগ্ৰিকালচাৰ ইঞ্জিনিয়াৰিঙত পঢ়িবলৈ ইচ্ছা আছে তেওঁলোকেও কিন্তু ছিট পোৱাৰ বহুতেই আশা আছে বাৰ বাৰটা চিট আছে চিভিলত পোৱা আশা বহুতেই আছে আমাৰ চিৰাং পলিটেকনিকত বাকী ইয়াতে ধেমাজি পলিটেকনিকত কিন্তু ছিট পোৱাৰ আশা আছে মেকানিকেল ইঞ্জিনিয়াৰিঙত বহুতকেইটা চিট আছে এতিয়াও সোতৰটা চিট আছে মেকানিকেলত যিসকলে এপ্লাই কৰিছে মেকানিকেলত চৰি মেকানিকেলত যিসকলে পঢ়িবলৈ ইচ্ছা আৰু মাৰ্ক কম পাইছে তো আপোনালোকে কিন্তু পাব পাৰে ধেমাজি পলিটেকনিকত বা আপগ্ৰেডেশ্যন হৈ যাব পাৰে যিসকলে আপগ্ৰেডেশ্যন বিচাৰিছে ধেমাজি পলিটেকনিকৰ যদি আপোনালোকৰ প্ৰিফাৰেঞ্চটো আগত আছে আপগ্ৰেডেশ্যন পাই যাব পাৰে যিসকল ষ্টুডেণ্টে মাৰ্ক বেছি পাইছে তো আপগ্ৰেডেশ্যন আপোনালোকৰ ধেমাজি পলিটেকনিকত হৈ যাব ডিব্ৰুগড় পলিটেকনিকত কিন্তু চি চিট এতিয়াও চিভিলত আছে আপোনালোকে যিসকলে ডিব্ৰুগড় পলিটেকনিকত ছিট পোৱা নাই তেওঁলোকে কিন্তু চিট পাব আৰু আপগ্ৰেডেশ্যনো পাই যাব চিভিল ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টত বাকী ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং আৰু মেকানিকেলত ছিট খুবেই কম আছে আপোনালোকে নিজে ইয়াতে কেইটা চিট আছে কোনটো কাষ্টৰ আপোনালোকে কিন্তু ভালদৰে চাই ল'ব কাৰণ ডিব্ৰুগড় পলিটেকনিকৰ চিভিল ইঞ্জিনিয়াৰিঙৰ কিন্তু বাৰটা চিট আছে ঠিকেই কিন্তু এছ টি পি আছে এটা চিট এইচ চিৰ কাৰণে দুটা আছে তাৰ লগতে আপোনালোকে চাব পাৰিছে অ' বি চিৰ কাৰণে কিন্তু এটা চিট আছে আৰু আন আনৰিজাৰ্ভ আনৰিজাৰ্ভ মানে কিন্তু জেনেৰেল কাষ্ট জেনেৰেল কাষ্টৰ কাৰণে কিন্তু এটা চিট আছে অনলি ত' কেটেগেৰী ৱাইজ আপোনালোকে চাব পাৰিছে যিসকলে কিন্তু অ' বি চি কাষ্টৰ হয় মাৰ্ক অকণমান বেছি থাকিলেও জেনেৰেলৰ ছিটটো তেওঁলোকে ল'ব পাৰে অট'মেটিকেলি জেনেৰেলৰ ছিটটো তেওঁলোকে পাই যায় নেক্সট আপোনালোকক জনাবলৈ যদি চেষ্টা কৰোঁ ডিফু পলিটেকনিকত এতিয়াও চৈধ্যটা চিট আছে যিসকলে চি মাৰ্ক অকণমান কম পাইছে তেওঁলোকেও কিন্তু চি চিট পোৱা আশা আছে চিভিল ইঞ্জিনিয়াৰিঙত আৰু আপগ্ৰেডেশ্যন পাব পাৰে গোৱালপাৰা পলিটেকনিকৰ কিন্তু আপোনালোকৰ মেকানিকেল ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টত আৰু ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টত অকণমান বেছি চিট আছে ই ডাব্লিউচৰ কাৰণে কিন্তু ই মেকানিকেলত আছে এতিয়াও এটা চিট গোৱালপাৰা পলিটেকনিকত আৰু ইয়াতে চাব পাৰিছে এচ চিৰ কাৰণে এটা চিট আছে এছ টি পিৰ কাৰণে ইলেক্ট্ৰিকেলত এটা চিট আছে গোৱালপাৰা পলিটেকনিকত এছ টি পি যিসকল এছ টি পি কেটেগৰী হয় তাৰপিছত এতিয়া আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ নেক্সট পলিটেকনিক যোৰহাটৰ যিটো আমাৰ প্ৰিন্স অফ ৱেলছ বেছিভাগ ইলেক্ট্ৰিকেল ইলেক্ট্ৰনিকছ এণ্ড টেলিকমিউনিকেশ্যনত যদি চিট ষোল্ল দহ দহটা চিট আছে বহুতেই চিট পোৱাৰ ইয়াতে সম্ভাৱনা আছে নেক্সট হাইলাকান্দি পলিটেকনিকৰ বহুত চিট আছে যিসকলে ষ্টুডেণ্টে হাইলাকান্দি এডমিশ্যন ল'ব বিচাৰে ঠিক আছে যিসকলে কম মাৰ্ক পাইছে মই ৰিকমেণ্ডেড কৰোঁ ৰিকমেণ্ড কৰোঁ সকলোৱে এডমিশ্যন লৈ লোৱা পিছত ট্ৰেন্সফাৰ যদি ল'ব বিচাৰে ট্ৰেন্সফাৰ লোৱাৰ ছিষ্টেমটো আছে তো আপোনালোকে ট্ৰেন্সফাৰ ল'ব পাৰে পিছত কিন্তু আপোনালোকে ফিফ্থ এলটমেণ্টত যদি চিট পায় কেঞ্চেল নকৰিব কাৰণ কেঞ্চেল কৰিলে কিন্তু কাউঞ্চিলিঙৰ পৰাও লেফ্ট কৰি দিব নেক্সট কাউঞ্চিলিঙত আপোনাৰ আৰু নাম নাহিব সেইকাৰণে এইবোৰ এই ফিফ এলটমেণ্টত যদি আপুনি ছিট পায় তেনেহ'লে কিন্তু একচেপ্ট কৰিব যদি হাইলাকান্দি পলিটেকনিক প্ৰিফাৰেঞ্চ দিছে তেওঁলোকে কিন্তু মাছ বি কম মাৰ্ক পালেও কিন্তু পাই যাব কম্পিউটাৰ ছায়েঞ্চ ইঞ্জিনিয়াৰিঙত যিটো আছে তাতে কিন্তু পঁচিছটা ছিট এতিয়াও খালী আছে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙতো ঊনৈছটা চিট আছে মানে বহুতকেইটা চিট খালী আছে হাইলাকান্দি পলিটেকনিকত তাৰপিছত কৰিমগঞ্জ পলিটেকনিকতো আছে কামৰূপ পলিটেকনিকত ওঠৰটা কামৰূপ পলিটেকনিকতো ইলেক্ট্ৰনিকছ এণ্ড টেলিকমিউনিকেশ্যন আৰু মেকানিকেল অট'মোবাইল এই দুটা চেকশ্যনত কিন্তু দুটা ব্ৰাঞ্চত আপোনালোকৰ চিট বেছি আছে আপোনালোকৰ ছিট পোৱাৰ বহুতেই আশা আছে নেক্সট কৰিমগঞ্জ পলিটেকনিকত বহুতকেইটা চিট খালী আছে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙত যিসকলে পঢ়িবলৈ মন তেওঁলোকৰ কিন্তু বহুতেই ভাল এটা খবৰ ইয়াতে সাতাইছটা চিট এতিয়াও খালী আছে আৰু ইণ্ডাষ্ট্ৰিয়েল এটা ইণ্ডাষ্ট্ৰিয়েল কৰ্চ আছে ইয়াতে ইণ্ডাষ্ট্ৰিয়েল এণ্ড প্ৰডাকশ্যন ইঞ্জিনিয়াৰিং তাতেও কিন্তু ঊনত্ৰিছটা চিট আছে টুৱেণ্টি নাইনটা চিট আছে এতিয়াও আৰু বহুতকেইটা কেটেগৰীত কিন্তু চিট প্ৰায়ভাগ কেটেগৰী ধৰি লওক আনৰিজাৰ্ভ অ' বি চি তাৰপিছত আপোনালোকৰ ইয়াতে কি কি আছে এছ টি পি এছ টি এইচ এচ চি কাষ্টৰ সকলো ধৰণৰ কাষ্টৰে কিন্তু চিট আছে ইয়াতে ই ডাব্লিউ এছৰ পাঁচটা আছে তো আপোনালোকে চাব পাৰিছে গোটেইখিনি ইয়াতে ডিটেইলছ আছে লখিমপুৰ পলিটেকনিকত সোতৰটা চিট এতিয়াও খালী আছে আমাৰ মেকানিকেল ইঞ্জিনিয়াৰিঙত মোৰ লখিমপুৰ পলিটেকনিকত বহুতকেইটা চিট খালী আছে যিসকলে কম আৰ হৈছে তেওঁলোকে চিট পোৱাৰ বহুতেই আশা আছে তাৰ লগতে মৰিগাঁও পলিটেকনিকৰ মেডিকেল ইলেক্ট্ৰনিকছত চিট পোৱা বহুতেই আশা আছে একৈছটা চিট আছে এতিয়াও মেডিকেল ইলেক্ট্ৰনিকছত বাকী নলবাৰী পলিটেকনিকত প্ৰিণ্টিং টেকন'লজিত বহুতকেইটা চিট এতিয়াও খালী আছে যিসকলে কম মাৰ্ক পাইছে তেওঁলোকে যদি নলবাৰী প্ৰিফাৰেঞ্চ দিছে তেনেহ'লে কিন্তু প্ৰিণ্টিং টেকন'লজিত চিট পোৱাৰ বহুতেই আশা আছে আপোনালোকে এডমিশ্যন লৈ ল'ব যদি ভাল লাগে নগাঁও পলিটেকনিকত কিন্তু চিট বহুতেই কম আছে চিভিল ইঞ্জিনিয়াৰিঙত এঘাৰটা চিট আছে যিসকলে আপগ্ৰেডেশ্যন বিচাৰিছে আপগ্ৰেডেশ্যন পোৱাৰ আশা আছে ইয়াতে আৰু ইয়াতে আপোনালোকৰ পি চি পি এছ পি চি পি এছত কিন্তু এতিয়াও কম্পিউটাৰ ইঞ্জিনিয়াৰিঙত এঘাৰটা চিট খালী আছে যিসকলে কম মাৰ্ক পাইছে গাৰ্লছ তেওঁলোকে কিন্তু চিট পোৱাৰ বহুতেই আশা আছে কিন্তু এটা কথা ইয়াতে এছ টি এইচ আৰু এছ টি পিৰ বাবেহে ছিট আছে বাকী আনৰিজাৰ্ভৰ কাৰণে আছে অ' বি চিৰ কাৰণে কিন্তু ইয়াতে চিট খালী মাত্ৰ তিনিটা আছে বাকী টাই আহ মৰাণ চুতীয়া মটা মটক এট চিৰ কাৰণে কিন্তু চিট নাই বাকী আপোনালোকে চাব ৰেচিডেঞ্চিয়েল পলিটেকনিক যিটো গোলাঘাট তাতেও কিন্তু টেক্সটাইল ডিজাইনত হায়েষ্ট ছিট আছে যিসকলে গোলাঘাটৰ গাৰ্লছ যিটো পলিটেকনিক আছে ৰেচিডেঞ্চিয়েল তাতে যিসকলে প্ৰিফাৰেঞ্চ এড কৰিছে ওঠৰটা চিট এতিয়াও টেক্সটাইলত আছে টেক্সটাইলত ছিট পাব পাৰে ছিট পাবই কাৰণ ফিফ এলটমেণ্টত বেছিভাগ ষ্টুডেণ্টকে ছিট দিয়া আশা আছে শিৱসাগৰ পলিটেকনিকত আপোনালোকে যদি চাই ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙত কিন্তু বাৰটা চিট আছে হায়েষ্ট চিট আছে আৰু যিসকলে আপগ্ৰেডেশ্যন বিচাৰিছে আপগ্ৰেডেশ্যন পাব পাৰে শিৱসাগৰত ইয়াতে নেক্সট আপোনালোকে যদি চাই শিলচৰ পলিটেকনিকত যদি চিট বেছি নাই তথাপিও ইলেক্ট্ৰিকেল টেলিক ইলেক্ট্ৰিকেল এণ্ড টেলিকমিউনিকেশ্যনত চিট বেছি আছে কঠোৰ বাকী নেক্সট ক'ত বেছি চিট আছে সেইটো আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ তিনিচুকীয়া পলিটেকনিকতে কেইটামান চিট খালী আছে ওদালগুৰি পলিটেকনিকত কিন্তু আপোনালোকৰ ফুড টেকন'লজিত বহুতকেইটা চিট আছে যিসকল কম মাৰ্ক পাইছে টুৱেণ্টি এইট বা থাৰ্টি প্লাছ থাৰ্টি টু থাৰ্টি ফাইভ তেওঁলোকে কিন্তু ফুড টেকন'লজিত যদি ফুড প্ৰচেচিং টেকন'লজিত চিট পাব পাৰে বহুতেই চান্সেছ আছে ওদালগুৰি পলিটেকনিকত আৰু ইয়াতে প্ৰায়ভাগ কেটেগৰীৰে চিট আছে ইয়াতে এছ টি এইচ এড চিকাছ মটক মৰাণ চুতীয়া টাই অসম তাৰপিছত আপোনালোকৰ অ' বি চি এম অ' বি চি সকলো ধৰণৰ কেটেগৰীৰ আছে ঠিক আছে ফুড টেকন'লজিত ফুড প্ৰচেচিং টেকন'লজিত ত' আজি এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ আৰু আপগ্ৰেডেশ্যনৰ কথা যদি আপোনালোকে ক জানিব বিচাৰে তেনেহ'লে আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ আপগ্ৰেডেশ্যন খুব কমেই হ'ব কাৰণ যিসকল ষ্টুডেণ্টে ইটিমেডিয়েট ষ্টুডে এডমিশ্যন লৈ লৈছে তেওঁলোকৰ আপগ্ৰেডেশ্যন হোৱাৰ চান্সেছ খুবেই কম কাৰণ চিট বহুত কম আছে যদি মাৰ্ক বেছি পাইছিলে তেনেহ'লে আপগ্ৰেডেশ্যন পোৱাৰ আশা আছে ঠিক আছে আৰু যিবোৰ পলিটেকনিকৰ নাম কৈছোঁ সেইবিলাক পলিটেকনিকত আপগ্ৰেডেশ্যন হ'ব পাৰে কিন্তু যদি বেটাৰ প্ৰিফাৰেঞ্চ বুলি ক'বলৈ যায় তেনেহ'লে কিন্তু আপগ্ৰেডন হোৱাৰ চান্সেছ বহুত কম কাৰণ বেটাৰ যিবিলাক ষ্টু কলেজ আছে মানে পুৰণি যিবিলাক আছে সেইবোৰত কিন্তু ছিট ইমানকেইটা নাই আৰু বাকী যিবিলাক ষ্টুডেণ্টে কম মাৰ্ক পাইছে তেওঁলোকৰ কাৰণে বহুত এটা ভাল ইনফৰ্মেশ্যন ইয়াতে আহি পৰিছে যিবোৰ পলিটেকনিকত ছিট খালী আছে আপোনালোকক জনাইছোৱে আকৌ এবাৰ জনাইছোঁ ডাইৰেক্টলি কোন কোন পলিটেকনিকৰ নাম ডাইৰেক্ট লৈছোঁ বাক্সা পলিটেকনিক আছাম টেক্সটাইল এণ্ড ডিজাইন যি টেক্সটাইল ইনষ্টিটিউট বাক্সা পলিটেকনিক বৰপেটা পলিটেকনিক তাৰপিছত চিৰাং পলিটেকনিক কৰিমগঞ্জ পলিটেকনিক হাইলাকান্দি পলিটেকনিক ধেমাজি পলিটেকনিক লখিমপুৰ পলিটেকনিক মৰিগাঁও পলিটেকনিক বৰপেটা পলিটেকনিক তাৰপিছত আপোনালোকৰ ওদালগুৰি পলিটেকনিক চিৰাং পলিটেকনিক আপোনালোকক আকৌ এবাৰ কৈছোঁ পি চি পি এছত পাই যাব পাৰে পি চি পি এছ ৰেচিডেঞ্চিয়েল প যিটো আমাৰ আছে গাৰ্লছ পলিটেকনিক এইবোৰ পলিটেকনিকত যিসকলে দিছে ডিফু পলিটেকনিক তেওঁলোকে কিন্তু ছিট পোৱাৰ বহুতেই চান্সেছ আছে নাইণ্টি পাৰ্চেণ্টেই চান্স আছে আপোনালোকে যদি কম মাৰ্ক পাইছে তথাপি চিট পাব তো আজিৰ ভিডিঅ'টোৰ মাধ্যম আপোনালোকক জনালোঁ সকলো ধৰণৰ ডিটেইলছ যদি কোনো সুধিবলগীয়া ঠাইত থাকে তেনেহ'লে কমেণ্ট ছেকশ্যনত নিশ্চয়কৈ কমেণ্ট কৰিব আজি ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব আপোনাৰ বন্ধুবৰ্গলৈ আৰু চেনেলটো ছাবস্ক্ৰাইব যদি কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ এই চেনেলটোৰ জৰিয়তে আপোনালোকৰ পলিটেকনিক সম্পৰ্কিত সকলো ধৰণৰ ইনফৰ্মেশ্যন আপোনালোকে সৰ্বপ্ৰথমে পাই থাকিব ষ্টেপ বাই ষ্টেপ আৰু তাৰ লগতে অনাগত দিনত আপোনালোকে জব ৰিলেটেডো ইনফৰ্মেশ্যন পাব তো আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ত' আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ থেংক ইউ ছ' মাছ বাই বাই